এভৰিৱান সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই নাৰিকলৰ লাৰু বনাব ওলাইছোঁ। কেনেকৈনো বনাইছোঁ চাওঁ আহক। প্ৰথমে মই দুটা নাৰিকল লৈছোঁ। নাৰিকলখিনি মই ৰুকুনিৰে ৰুকি লৈছোঁ। আপোনালোকে মিক্সিত মাৰিও ল'ব পাৰে। ইয়াত মই 2 কাপ চেনি ব্যৱহাৰ কৰিছোঁ। নাৰিকল দুটাৰ কাৰণে মই চেনি 2 কাপ ব্যৱহাৰ কৰিছোঁ। আপোনালোকে কম বেছি পৰিমাণেও ব্যৱহাৰ কৰিব পাৰে। এতিয়া মই নাৰিকল আৰু চেনিখিনি ধুনীয়াকৈ মিক্স কৰিছোঁ। এনেকৈ নাৰিকলৰ লাৰু বনালে টেষ্টি হয়। আপোনালোকেও বনাই চাব। গাখীৰ আৰু চেনিখিনি মিক্স কৰাৰ পিছত মই ইয়াত আধা কাপ গাখীৰ দিম আৰু এই তিনিওবিধ সামগ্ৰী আকৌ এবাৰ মই ধুনীয়াকৈ মিক্স কৰিম। এনেকৈ নাৰিকলৰ লাৰু বনালে দেখিবলৈ ধুনীয়া হয় আৰু খাবলৈও ভাল লাগে। এইখিনি মিক্স কৰা হোৱাৰ পিছত মই এইবাৰ কেৰাহী এটা পাতি ল'ম আৰু ইয়াত নাৰিকলখিনি দি দিম। কিন্তু এটা কথা মন কৰিব, জুইটো একেবাৰে কমকৈ দিয়া থাকিব লাগিব। এতিয়া আমি নাৰিকলখিনি ধুনীয়াকৈ ভাজি ল'ম। ভাজোঁতে অলপ টাইম লাগিব। এই নাৰিকলখিনি ভাজোঁতে এটা কথা মন কৰিব যে জুইটো একেবাৰে কমকৈ দিব লাগিব, নহ'লে নাৰিকলখিনি ৰঙা পৰিব পাৰে। অলপ দেৰি ভজাৰ পিছত দেখিবলৈ আমাৰ এনেকুৱা হৈছে, প্ৰায় হৈছে আমাৰ নাৰিকলখিনি ভজা। এতিয়া মই সৰুকৈ লাড্ডু এটা বনাই চাম। যদি হয় গেছটো বন্ধ কৰি দিম। এতিয়া মই এইখিনি নাৰিকলখিনি নমাই লৈছোঁ আৰু ইয়াত মই গাখীৰ পাউডাৰ 3 চামুচ দিছোঁ। এতিয়া মই নাৰিকল আৰু গাখীৰ পাউডাৰখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। আপোনালোকে নাৰিকলৰ লাৰু বনালে এবাৰ গাখীৰ পাউডাৰ দি চাবচোন, খাবলৈ বহুত টেষ্টি হয়। এতিয়া মই লাৰুকেইটা জল্দি বনাই ল'ম। ঠাণ্ডা হোৱাৰ পিছত লাৰুকেইটা নবনিবও পাৰে। সেইকাৰণে গৰম থাকোঁতে মই জল্দি লাৰুকেইটা বনাই ল'ম। এনেকৈ আপোনালোকেও নাৰিকলৰ লাৰু বনাবচোন, খাবলৈ টেষ্টি হয় আৰু দেখিবলৈ ধুনীয়া হয়। যদিহে মোৰ ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।